গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৰে খবৰ ভাল মোৰো ভাল আৰু আজি মই আছোঁ গোলাঘাটত মাৰ ঘৰত আছোঁ আৰু মোৰ ইয়াতে অহা কেইদিনমান হ'ল বাৰু আৰু আজি ইয়াতে মোৰ হাজবেণ্ডো আহিছে ডাইৰেক্ট অফিচৰ পৰা ইয়াত আহি গৈছে আৰু এতিয়া আমি অকণমান ইভিনিং টাইমত অকণমান বজাৰ কৰিবৰ কাৰণে ওলাই যাওঁ আমি দুয়োটাই আৰু মই এতিয়া ফটাফট ৰেডি হৈ লওঁ তাৰপাছত আকৌ লগ পাই আছোঁ আৰু মই ৰেডি হৈ গ'লোঁ একদম চিম্পুল কুৰ্তি এটা পিন্ধিছোঁ একদম চুৰিটো অকণমান ফনিছোঁ বাট ইমানেই এইফালে ৰাতি খাবৰ কাৰণে ছাগলী মাংস কিনি থকা হৈছে তাৰপাছত আহিলোঁ এইফালে চিকেন চাওমিন কিনিবৰ কাৰণে আৰু অকণমান অকণমান চিপচিপকৈ বৰষুণো পৰি আছিলে তো ভাবিলোঁ লৈ লওঁ ভাল লাগিব আৰু এয়া ফাইনেলি ঘৰ পাই গ'লোহি আৰু এইফালে আমাৰ কক' মিচি দুয়োটাও খাবৰ কাৰণে আহিছে ছাগলী মাংস আনিছিলোঁ আৰু এইখিনিতে মই ধুনীয়াকৈ মেৰিনেট কৰি ল'ম সকলোবিলাক মচলা ইয়াতে দি পিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু ইয়াতে মই বেছি মচলা এড কৰা নাই জিৰা গুড়ি দিছোঁ তাৰপিছত মিট মচলা আৰু ৰেড চিলি পাউডাৰ আৰু অকণমান মিট মচলা দিছোঁ বাচ ইমানেই আৰু মই এইখিনিতে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ তাৰপাছত ইয়াতে অকণমান এইটো কি বুলি কয় পাঁচফোৰণ দিছিলোঁ এইটো অকণমান খুলি থোৱা আছিলে সেইটো অকণমান ভিজাইছোঁ আৰু হালধি দিছোঁ তাৰপাছত এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এবাৰ তাৰপাছত ইয়াতে মই দুচামুচ দৈ এড কৰিছোঁ ঘৰৰে গাখীৰ হয় তো মই দুচামুচ দৈ এড কৰি দিছোঁ আৰু এইখিনি মই প্ৰায় এঘণ্টামানৰ কাৰণে মেৰিনেট কৰি থ'ম ফ্ৰিজত ভৰাই থ'ম তাৰপাছত এঘণ্টামানৰ পাছত এইখিনি মই ধুনীয়াকৈ বনাম আৰু আপোনালোকক দেখাম মই কিদৰে বনালোঁ চাই থাকিব আৰু এইফালে কেৰাহীত তেল গৰম হৈ গৈছে আৰু মেৰিনেট কৰি থোৱা মাংসখিনি পিঁয়াজখিনি ভাজি লওঁ ৰঙচুৱা নোহোৱালৈকে পিঁয়াজখিনি ভাজি লওঁ তাৰপাছত মাংসখিনি আৰু মাংসখিনি অকণমান ফ্ৰাই নোহোৱালৈকে ইয়াতে ভাজি থাকিম ভাজি ভাজি যেতিয়া ধুনীয়াকৈ সিজি যাব তাৰপাছত ইয়াতে মই আলু এড কৰিছোঁ আলু এড কৰাৰ পাছত মই ইয়াতে পানী দি দিছোঁ গৰম পানী দিছোঁ পানী দি পিনি অকণমান 5 মিনিটমান ইয়াতে মই কেৰাহী সিজাইছোঁ সিজাই পিনি এতিয়া মই মাংসখিনি কুকাৰলৈ ট্ৰেঞ্চফাৰ কৰি দিম আৰু কমেও 5-6টামান চিটি মাৰিবলৈ দিম তেতিয়া ধুনীয়াকৈ কোমল হৈ যাব এয়া ইমান ধুনীয়াকৈ কালাৰটো আহিছে আৰু বহুত বেছি কোমল হৈছিলে খাবলৈ মাংসখিনি একদম মানে চুই দিলে যে এৰাই যায় তেনেকুৱা টাইপৰ হৈছিলে আৰু আলুখিনি বহুত ধুনীয়াকৈ সিজি গৈছিলে আৰু এতিয়া মই কুকাৰৰ পৰা আকৌ অকণমান দেৰি কেৰাহীত দি দিম যাতে যিখিনি এক্সট্ৰা পানী আছিলে সেইখিনি যাতে শুকাই যাওক আৰু তাৰপাছত মই বনাই কৰি পিনি অকণমান ৰেষ্ট কৰি ল'লোঁ আৰু ছাগলী মাংসখিনি অকণমান ঠাণ্ডা হ'লে খাই ভাল লাগে সেইটো কাৰণে অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ আৰু তাৰপাছত আমি সেইখিনি খাব পাৰিম তো ইমানতে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই